আপুনি মই কেতিয়াও কল্পনা কৰিব নোৱাৰা এক শিহৰণকাৰী অকল্পনীয় তথা অবিশ্বাস্যকৰ ঘটনা এয়া। ২০১৯ চনৰ জুন মাহত সংঘটিত হোৱা এক শিহৰণকাৰী তথা অবিশ্বাস্যকৰ ঘটনাই জোকাৰি গৈছিল সমগ্ৰ ৰাজ্য। প্ৰকৃততে হৈছিল কি, কামাখ্যাত কেনেকৈ দিয়া হৈছিল নৰবলি? চাৰি বছৰৰ পিছত কামাখ্যাৰ নৰবলিৰ ৰহস্যৰ উৰ্পৰিত কামাখ্যাৰ পৰা মাজনিশা কেনেকৈ মহিলাগৰাকীক অনা হৈছিল ভূতনাথলৈ নৰবলি দিবলৈ, বিশাল দাখন ক'ত কিনিছিল অপৰাধীৰ গেংটোৱে, সমগ্ৰ ঘটনাৰ সবিশেষ বিশ্লেষণ কৰি গুৱাহাটীৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰাৰ সংবাদ বোধন। নৰবলি দিয়া হৈছিল পশ্চিমবংগৰ এগৰাকী মহিলাক। শান্তিস্বৰ নামৰ মহিলাগৰাকীক অত্যন্ত পৰিকল্পিতভাৱে অনা হৈছিল গুৱাহাটীলৈ। ঘটনা সংঘটিত হোৱা দিনটোত মহিলাগৰাকীক পিন্ধি থকা বস্ত্ৰ সলাই পৰিধান কৰোৱা হৈছিল গেৰুৱা বস্ত্ৰ। প্ৰদীপ পাঠক নামৰ ভণ্ড লোকজনৰ বাবে সংঘটিত হৈছিল এই জঘন্য কাণ্ড। ভাতৃৰ আত্মাৰ শান্তিৰ বাবে প্ৰদীপ পাঠক নামৰ ব্যক্তিজনে পশ্চিমবংগৰ পৰা মাতি আনিছিল সাধু বাবাক। এই প্ৰদীপ পাঠকৰ সৈতে সুৰেশ পাছোৱান, কাছু আচাৰ্য ওৰফে কানুতান্ত্ৰিক, ৰাজু বাবাৰ নামৰ ব্যক্তিকেইজনো জড়িত আছিল। পূৰ্বে পৰিকল্পিত সমগ্ৰ ঘটনাৰ মূল স্থান হিচাপে নিৰ্বাচন কৰা হৈছিল ভূতনাথক। সমগ্ৰ ঘটনাক পৰিকল্পিত ৰূপ দিয়াৰ পূৰ্বে মহিলাগৰাকীক সুৰাপান কৰোৱা হৈছিল। সুৰাপান কৰোৱাৰ পাছত অচেতন কৰি পৰৱৰ্তী সময়ত নিচাসক্ত মহিলাগৰাকীক লৈ যোৱা হৈছিল উক্ত স্থানলৈ আৰু তাতেই কৰা হৈছিল শিৰচ্ছেদ। কিন্তু প্ৰশ্ন হয়, কিদৰে ইমান গোপনীয়ভাৱে সংঘটিত হৈছিল এই জঘন্য কাণ্ড? অন্ধবিশ্বাসৰ বলি হৈ সংঘটিত নৰবলি হিচাপে আপুনি গণ্য কৰিবনে এই কাৰ্যত, নে ই এক পৰিকল্পিত হত্যাকাণ্ডই আছিল? ই এক বৰ্তমান সময়ত ডাঙৰ প্ৰশ্ন। কিন্তু আজি গুৱাহাটীৰ আয়ুক্তগৰাকীয়ে যি সংবাদমেল সম্বোধন কৰিছিল, যি সংবাদমেল আয়োজন কৰিছিল, তাত গোটেই ঘটনাৰ বিৱৰণ দাঙি ধৰে এনেদৰে। শেষত মাতেশ্বৰ গিৰিৰ অৱস্থিতি আমি উলিয়াবলৈ সক্ষম হ'লোঁ আৰু সেইমতে আমাৰ স্পেচিয়েল টীম ইয়াৰ পৰা ৰাওনা হ'ল জব্বলপুৰ মধ্যপ্ৰদেশত। আৰু মধ্যপ্ৰদেশৰ জব্বলপুৰৰ এটা মন্দিৰৰ পৰা আমি মাতেশ্বৰ গিৰি বা মাতা প্ৰসাদ পাণ্ডেক আমি এৰেষ্ট কৰি গুৱাহাটীলৈ লৈ আনোঁ। আৰু আমি কেইজনমান একিউজক আমি এৰেষ্ট কৰিবলৈ সক্ষম হওঁ। তাৰ ভিতৰত এজন আছে সুৰেশ পাছোৱান, সুৰেশ পাছোৱান, তাৰপিছত কানু আচাৰ্যী ওৰফে কানু তান্ত্ৰিক, ৰাজু বাবা ওৰফে ভায়াৰাম মাৱৰীয়া, আৰু প্ৰদীপ পাঠক ওৰফে দিনেশ ওৰফে ৰাজু। মাতা প্ৰসাদ পাণ্ডেৰ ইণ্টাৰগেশ্যনৰ পিছত গম পালোঁ যে এই গোটেই ঘটনাটোৰ পিছত এজন ব্যক্তিৰ হাত আছিলে। সেই ব্যক্তিজন হ'ল, মূল ব্যক্তি হ'ল প্ৰদীপ পাঠক ওৰফে দিনেশ ওৰফে ৰাজু। তেওঁৰ বয়স 52 বছৰ হ'ব। তেওঁৰ ঘৰ হ'ল মথুৰা জিলা, উত্তৰ প্ৰদেশত। সেইমতে ইয়াৰ পৰা আমাৰ স্পেচিয়েল টীম মথুৰালৈ গ'ল। মথুৰাৰ UP পুলিচৰ সহযোগত এই যিজন প্ৰদীপ পাঠক ওৰফে দিনেশ, তেওঁ চৰকাৰী চাকৰিয়ালো, তেওঁ এক্সিকিউটিভ অফিচাৰ কোঅপাৰেটিভ ছ'চাইটি গভৰ্ণমেণ্ট অফ উত্তৰ প্ৰদেশ, তেওঁক আমি গ্ৰেপ্তাৰ কৰিলোঁ। গতিকে বৰ্তমান এই কেছটোৰ সংক্ৰান্তত আমাৰ হাতত 5 জন ব্যক্তি পৰিছে। ভিক্টিমৰ আধাৰ কাৰ্ড, ভিক্টিমৰ মোবাইল হেণ্ডছেটটো, ভিক্টিমে পিন্ধা কাপোৰ কানিখিনি আৰু ৰেলৱে টিকেট, আৰু এই একিউজখিনিৰ যিখিনি মোবাইল ফোন সেইখিনি আমি বৰ্তমান ৰিকভাৰী কৰিছোঁ, চিজ কৰিছোঁ। এতিয়া আহিলে এই গোটেই ঘটনাটো কি আছিল বা কেনেদৰে সংঘটিত হৈছিল। এই ঘটনাটোৰ তদন্তত দেখা গ'ল যে এইটো হ'ল এটা নৰবলিৰ ঘটনা। কামাখ্যা দেৱীক সন্তুষ্ট কৰিবলৈ এই একিউজখিনিয়ে নৰবলি দিছিল, হিউমেন চেক্ৰিফাইচ। প্ৰদীপ পাঠক ওৰফে দিনেশ, তেওঁ এই ধৰণৰ তান্ত্ৰিক কিছুমান ঘটনাত বিশ্বাস কৰে আৰু খুব বেছি অন্ধবিশ্বাসী। তেওঁৰ ভাতৃ নাগা সাধু আছিলে আৰু তেওঁ এই ঘটনাৰ 11 বছৰ আগতে, সেই 18 তাৰিখে মৃত্যু হৈছিলে। প্ৰদীপ পাঠকৰ লগত এজন আৰু সাধু
দিল্লির মানে নর্থ ইন্ডিয়ার ফালর অম্বুবাসী মেলালে আহিছিল। এই সাধুজন আর প্রদীপ পাঠকর সম্পর্ক হয় বেঙ্গলর পৰা এজন সাধু আহিছিলে যাৰ লগত ভিক্টিম গৰাকী আৰু আৰু দুগৰাকী মহিলা আহিছিলে। তেওঁলোকে ভূতনাথত লগ পায়, তেওঁলোকে এই গোটেই হিউমেন ছেক্রিফাইসৰ ঘটনাটোৰ প্লেনিং কৰে আৰু সেইমতে 18 তাৰিখে দিনৰ ভাগতে তেওঁলোকে এই শিৰচ্ছেদ কৰিবলৈ এখন ডা কিনি লয় আৰু সেইখন ফেন্সি বজাৰৰ পৰা কিনে আৰু সন্ধিয়া তেওঁলোকে পূজাৰ প্লেনিং কৰে আৰু যেতিয়া পূজা ভূতনাথত কৰিব যায় তেতিয়া তেওঁলোকে গম পায় যে তাত পূজা পাতল কৰে এই কানু তান্ত্ৰিক ওৰফে আৰু সেইমতে আমি এতিয়ালৈকে গম পোৱা মতে তাত 12 মানুহৰ উপস্থিতি আছিলে ভূতনাথৰ মধ্যৰাতি যিটো শ্মশানত পূজা হৈছিলে। তাতে সুৰেশ পাছোৱান যি ভূতনাথৰে গুৱাহাটীৰে, প্ৰদীপ পাঠক যি মথুৰাৰ, তেওঁৰ লগত অহা সাধু বাবাগৰাকী, বেংগলৰ পৰা অহা সাধু বাবাগৰাকী আৰু বেংগলৰ পৰা অহা ভিক্টিম আৰু লগত আৰু এগৰাকী মহিলা ৰাজু বাবা যি ভূতনাথতে থাকে, এই গোটেইখিনি মিলি আৰু তাত সেই পূজাত কেইজনমানে অংশগ্ৰহণ কৰিছিলে আমি এতিয়াও আইডেণ্টিফাই কৰিবলৈ সক্ষম হোৱা নাই কেইজনমানক, গতিকে আমি নাম ক'ব পৰা অৱস্থাত নাই। তেওঁলোকে তাতে পূজা কৰে আৰু সেই পূজা তেওঁলোকে কোৱা মতে সেইটো কপালী পূজা, কপালী পূজা কৰে আৰু সেই কপালী পূজা কৰিছিলে সেই প্ৰদীপ পাঠক ওৰফে দিনেশৰ ভাতৃৰ সোঁৱৰণত আৰু বিশ্বশান্তিৰ কাৰণে বুলি তেওঁলোকে কোৱা মতে। আৰু তেতিয়া যিগৰাকী ভিক্টিম তেওঁক যে বলি দিব সেইটো আগতেই তেওঁলোকে ঠিক কৰি লৈছে আৰু সেইকাৰণে এই ভিক্টিমগৰাকীক তেওঁ নাজানে, আমি এতিয়ালৈকে তদন্তত যি পাইছোঁ এই ভিক্টিমগৰাকীয়ে নাজানে যে এইখিনি প্লেনিং চলি আছে তেওঁক লৈ পেলাই। News Desk Report, Time 8.